দুটো সংবাদৰ হৈতে ষ্টুডিঅত মপাপৰি উত্তৰ প্ৰদেশৰ হাথৰাছত হুকাবহ ঘটনা পদপিষ্ট হৈ মৃত্যু মহিলা সহ শতাধিক লোকৰ নিহতৰ সংখ্যা আৰু বৃদ্ধি হোৱাৰ আশংকা সচ্চংগৰ সামৰণি অনুষ্ঠানত সংঘটিত হৈছে এই হুকাবহ ঘটনা পদপিষ্ট হৈ আহত কেবা শতাধিক লোক সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি আহতসকলক ইতিমধ্যে মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে মৃতদেহসমূহ উদারবন্দর ভূমিস্খলনৰ ঘটনা মাটি খহি ঘৰৰ দেৱাল ভাঙি পৰাৰ ফলত হৈ থকা অৱস্থাতে পাঁচ মহিয়া শিশু সহ মৃত্যু খাবতি ললে দুজন লোকে আৰু এই ঘটনাত আহত হৈছে চাৰিজন কৈ লোক দুদিন ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত সংঘটিত ভূমিস্খলনৰ এই ঘটনা ডুমডুমাৰ টিলিনং নৱৰমুৰা গাঁৱত অঘটন বানৰ পৰি মৃত্যু চিল বানুচ তিৰ্কি নামৰ এজন নাৱৰীয়াৰ বানৰ বাতৰি কৰিবলৈ যোৱাৰ সাংবাদিকক কঢ়িয়াই আনিছিল নাওখনত সাংবাদিকসকলক থৈ তেওঁ ঘূৰি যাওঁতে এই ঘটনাটো সংঘটিত হয় মাৰ্ঘেৰিটাৰ শিবিৰত বানাক্ৰান্তৰ মৃত্যু মাকুম কিলা পাৱৈমুখ নগাঁৱত সংঘটিত হৈছে এই ঘটনাটো নিহত লোকজনৰ নাম হৈছে বিকি কিষাণ শিবিৰতে শাৰীৰিক অসুস্থতাত ভুগি মৃত্যু হয় লোকজনৰ কাজিৰঙাৰ ৰাষ্ট্ৰীয় ঘাইপথত অঘটন বাহনৰ খুন্দাত এটা হৰিণাৰ মৃত্যু হৈছে খাদ্যৰ সন্ধানত ওলাই আহিছিল হৰিণাটো ঘাইপথ অতিক্ৰম কৰোঁতে বাহনে খুন্দিয়াই থৈ যায় পৰিবহণ বিভাগে দুৰ্ঘটনা সংঘটিত কৰা বাহনখন ইতিমধ্যে জব্দ কৰিছে দ্বিতীয় দিনাও অপৰিৱৰ্তিত কলিয়াবৰৰ বান পৰিস্থিতি হাতীমৰা মথাউৰি ভাঙি কলঙে সৃষ্টি কৰা বানে লৈছে জটিল ৰূপ মথাউৰি ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত পতা অস্থায়ী শিবিৰৰ লগতে জখলাবন্ধা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আশ্ৰয় লৈছে বৰ্ণাঢ্য এতিয়াও অপৰিৱৰ্তিত কাজিৰঙাৰ বান পৰিস্থিতি ৰাষ্ট্ৰীয় উদ্যানখনৰ 167টা বন শিবিৰ জলমগ্ন হৈ আছে বানত গঁড়ৰ পোৱালিকে ধৰি মুঠ পাঁচটা বন্যপ্ৰাণীৰ মৃত্যু হৈছে কাজিৰঙাৰ বান পৰিস্থিতি পৰিদৰ্শন মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাৰ দেৰগাঁৱত প্ৰশিক্ষণৰত 100 বনকৰ্মীক কাজিৰঙাত মোতায়েন কৰা হ'ব বুলি ঘোষণা মুখ্যমন্ত্ৰী ৰাজ্যৰ শেহতীয়া বানত প্লাৱিত 28খন জিলাৰ বিস্তৃত অঞ্চল বানৰ কবলত পৰিছে 11 লাখতকৈ অধিক লোক ৰাজ্যৰ ভিন্ন প্ৰান্তৰ 489টা আশ্ৰয় শিবিৰত আশ্ৰয় লৈ আছে 18,000 লোকে বানৰ কবলত 8 লাখ জীৱজন্তু নুমলীগড়ৰ বংকুৱালত মুখ্যমন্ত্ী ড০ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীগৰাকীক সংগ দিয়ে মন্ত্ৰী অতুল বৰা বিধায়ক বিশ্বজিৎ ফুকনে বংকুৱালৰ বান পৰিস্থিতি বুজ লোৱাৰ লগতে পৰিদৰ্শন কৰে ব্ৰহ্মপুত্ৰৰ পানীয়ে ভাঙি নিয়া বংকুৱাল নেঘেৰিটিং সংযোগী মথাউৰি বংকুৱাল নেঘেৰিটিং সংযোগী মথাউৰি পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰীৰ মন্তব্য বান কিছু কমাৰ পিছতে ভগ্ন মথাউৰি নতুন পদ্ধতি জিঅ' টিউব ব্যৱহাৰ কৰি মেৰামতি কৰা হ'ব কেন্দ্ৰই বানৰ বাবে অসমত যি প্ৰয়োজন হ'ব সেই সকলোখিনি সহায় কৰিব বানত ক্ষতিগ্ৰস্ত হোৱা সকলো লোকক সকলো ধৰণৰ সহায় কৰিবলৈ জিলা আয়ুক্তক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে কেবিনেটত আলোচনা কৰি সকলো বানাক্ৰান্তক খেতি কৰিবৰ বাবে কঠীয়া যোগান ধৰা ঘৰ অনিষ্ট হোৱা লোকক সাহায্য প্ৰদানৰ আশ্বাস দিছে মুখ্যমন্ত্ৰীয়ে লগতে মুখ্যমন্ত্ৰীয়ে কয় যে কাজিৰঙাৰ বান পৰিস্থিতিৰ বাবে এটা বেটেলিয়ন নতুন প্ৰেৰণা হৈছে যাতে বানৰ ফলত সিঁচৰিত হৈ পৰা বন্যপ্ৰাণীসমূহক একেলগ কৰি প্ৰতিপালন কৰিব পাৰি ডিব্ৰুগড় আৰু যোৰহাটৰ ব্ৰহ্মপুত্ৰ বিপদসীমাৰ তলেৰে গৈছে বুলি ক'লে মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাই পৰিদৰ্শন কৰে কমাৰগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ত গোলাঘাট জিলা প্ৰশাসনে স্থাপন কৰা সাহায্য শিবিৰ বুজ লৈ শিবিৰত থকা বানাক্ৰান্তসকলে পোৱা সকলো সা সুবিধা মাজুলীত বানে চিঙা মথাউৰি ঘটনাৰ তদন্তৰ নিৰ্দেশ মন্ত্ৰী ড০ অনুজ পেগুৰ উপায়ুক্তক তদন্তৰ নিৰ্দেশ দিলে মন্ত্ৰীগৰাকীয়ে মথাউৰি পৰিদৰ্শন কৰি মন্ত্ৰীগৰাকীয়ে প্ৰদান কৰে এই নিৰ্দেশ যোৰহাটত বিধ্বস্ত ৰাষ্ট্ৰীয় ঘাইপথক লৈ সাংসদ গৌৰৱ গগৈৰ ফেচবুক পোষ্ট হঠাৎ ৰাজপথৰ কাষত ৰৈ হাতযোৰ কৰি কেন্দ্ৰ পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীলৈ পথটো কিবা এটা কৰিবলৈ আহ্বান জনালে যোৰহাট সমষ্টিৰ সাংসদ গৌৰৱ গগৈ মুখ্যমন্ত্ৰীলৈ ভূপেন বৰাৰ আহ্বান নলবাৰী লখিমপুৰত পিকনিক খোৱা বাদ দি বিষয়াসকলক বানাক্ৰান্তৰ দুখ দুৰ্দশাৰ বুজ লোৱাৰ নিৰ্দেশ দিয়া লখিমপুৰত বান পৰিস্থিতি বুজ ল'বলৈ গৈ পুৰণি বিক্ৰম ঘাটত এই মন্তব্য কৰিলে এ পি চি চিৰ সভাপতি ভূপেন বৰাই গহপুৰৰ বান পৰিস্থিতি পৰিদৰ্শন বিধায়ক উৎপল বৰাৰ প্লাৱিত এলেকাসমূহ পৰিদৰ্শন কৰি উপস্থিত হৈ আশ্ৰয় শিবিৰসমূহত বৰ্ণাঢ্যই যাতে দুখ কষ্ট ভোগ কৰিব নালাগে তাৰ প্ৰতি গুৰুত্ব আৰোপ কৰে বিধায়কগৰাকী অনুসূচিত জাতি যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদী কাৰ্যসূচী ছাত্ৰ জলপানী নিয়মীয়াকৰণকে ধৰি বিভিন্ন সমস্যা সমাধানৰ দাবী প্ৰতিবাদ সচলৰ ধৰ্ণাস্থলী বানপীড়িত অঞ্চলৰ লোকক উদ্ধাৰ কৰি নিৰাপদ স্থানলৈ নিয়াৰো দাবী প্ৰতিবাদী সংস্থাটো মহানগৰীত অকলশৰীয়া মহিলাৰ ঘৰত ডকাইতৰ লুটপাত বাদ্যযন্ত্ৰী কৃতিপ্ৰবৰ দাসৰ মাতৃক আক্ৰমণ শিল্পী পুত্ৰ বহিৰাজ্যত থকাৰ পৰিপ্ৰেক্ষিতত সংঘটিত হৈছে এই ঘটনাটো ভয় শংকাৰে এতিয়া দিন অতিবাহিত কৰিছে ধুবুৰী গোলোকগঞ্জৰ ভাৰত বাংলা সীমান্তৰ নালিয়া ডিমাকুৰি গাঁৱৰ কোচ ৰাজমুখী লোকসকলে স্বয়ং মুখ্যমন্ত্ৰীয়ে কৰে মন্তব্য গাঁওখনৰ ঘেৰাও কৰি ৰাখিছে এক বিশেষ সম্প্ৰদায়ৰ লোকে সৰু সৰু কাজিয়াক লৈ সৃষ্টি হয় অপ্ৰীতিকৰ পৰিস্থিতি 26 জুনত পুৱা এটা কোচ ৰাজমুখী পৰিয়ালৰ ঘৰৰ সন্মুখত শৌচ প্ৰস্ৰাৱ কৰাক লৈ সৃষ্টি হৈছিল মাৰপিটৰ ঘটনা এটা বিশেষ সম্প্ৰদায়ৰ অসংখ্য লোকে পৰিয়ালটোক মাৰপিট কৰি পলায়ন কৰাৰ অভিযোগ ঘটনা সন্দৰ্ভত ইতিমধ্যে দুজনক গ্ৰেপ্তাৰ কৰা হৈছে আন কেইবাজনো এতিয়াও পলাতক অৱস্থাত আছে
রাজ্যত বানর তাণ্ডব সুদীর্ঘ চল্লিশ বছর পাছত এইবার বানর কবলত পাঙেরি চাপরির একাংশ লোক বানপীড়িত সাতশ লোকর আশ্রয় শিবিরত সাহায্য প্রদান করলে ডিগবৈর কেজনমান উদীয়মান যুব ব্যবসায়ীর প্রাক্তন আলফা নেতা জিতেন দত্ত বুঢ়ালুইটর পানিয়ে নিশার ভিতরতে জলমগ্ন করে নলবারী মুকালমুয়ার ছটেমারি গাঁও মুকালমুয়া ছটেমারিকে ধরে কেবাখনো গাঁও থমাল পানি বরক্ষেত্রী সমষ্টির কেবাখনো গাঁও জলমগ্ন হওয়ার আশঙ্কা বরপেটা জেলার প্রশাসনের সম্ভাব্য বানর সতর্কতা জারি জেলাখনের কেবাখনো নদী বিপদসীমার উপরে বই থাকার বাবে বানর আশঙ্কা বৃদ্ধি পাইছে বিপদসীমার এক মিটার উপরে বইছে ব্রহ্মপুত্র বিপদসীমার উপরে বইছে বেকি ভেলেং নখন্দা মরা চাউল খোৱানো নলবারী জেলার উত্তর লক্ষ্মীপুর বুড়াদিয়ানোর প্রবল সুতে ছিঙি নিলে মথাউরি যার বাবে উপায়ন্তর হয়ে রাইজে গাঁঠি ধন ভাঙি সাজি উলিয়াইছে বাঁহর সাঁকো জলসম্পদ বিভাগক মথাউরির ভগ্ন অংশ শীঘ্রে নির্মাণের দাবি জানাইছে বানাক্রান্ত রাজ্য কেবাখনো জেলার বাঢ়নি পানিয়ে ভাঙিছে ইটোর পিছত সিটো গৈ মথাউরি মাজুলী কলিয়াবর ডিব্রুগড়ত মথাউরি ভাগি প্লাবিত হয়েছে বিস্তীর্ণ অঞ্চল রূপহীহাটর ভূরবন্ধাত বানর কোপাল ফুটে ছিঙিলে কৃষি বান্ধ বারিষার পূর্বে মথাউরি মেরামতি নকরা বলে জলসম্পদ বিভাগের বিরুদ্ধে ক্ষোভ উজাড়িছে নৈপরিয়া রাইজে যিকোনো মুহূর্তত ভাগিব পারে আন কেবাটাও মথাউরি হোজাইত পুনৰ বানৰ সংহাৰিলো বছৰৰ তৃতীয়টো বানৰ কবলত হোজাই বিস্তীৰ্ণ এলেকা পানীৰ কবলত পৰিছে কুমৰাকটা সংৰক্ষিত বনাঞ্চল ফলত বনাঞ্চল এই পথত অৱস্থান কৰিছে হাতীয়ে পানীত বুৰ গৈছে হোজাই আৰু পশ্চিম কাৰ্বি অংগ সংযোগী পথ এয়া খাতৰ হাতীবন্ধাৰ মথাউৰি ভাঙি নিলে বুঢ়ীদিহিঙৰ বাঢ়নি পানীয়ে প্ৰায় ত্ৰিশ ফুট দৈৰ্ঘ্যৰ মথাউৰি ভাঙি নিলে বুঢ়ীদিহিঙৰ বানে এক অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে হাতীবন্ধা অঞ্চলত মানকাছৰ সাদুল্লা বাড়িত ৰশিতা খাতুনৰ হত্যাকাৰী স্বামী শাহাদত আলীৰ শাস্তিৰ দাবীৰে এ এম ইউৰ জোৰ সমদল আমচুৰ উদ্যোগত ৰাইজে জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে পঁচিছ জুনত শিক্ষক শাহাদত আলীয়ে হত্যা কৰিছিল পত্নী ৰশিতা খাতুনক তেজপুৰত বানৰ সমান্তৰালকৈ এতিয়া বন্যহস্তিৰ সন্ত্ৰাস কলিবাৰী দ গাঁৱত মোলান দাস নামৰ এজন যুৱক উটি গ'ল ব্ৰহ্মপুত্ৰৰ বুকুত উক্ত স্থানতে পানীত উটি অহা কেইবাটাও বন্যহস্তিয়ে অৱস্থান গ্ৰহণ কৰিছে যুৱকজনৰ সন্ধানত এছ ডি আৰ এফৰ অভিযান অব্যাহত আছে বানত জলমগ্ন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মুঠ দুশ তেইছটা বন শিবিৰৰ এশ সাতষষ্ঠিটা বন শিবিৰ উদ্যানখনৰ অগৰাতলী বনাঞ্চলৰ ছত্ৰিশটা বন শিবিৰ কহৰা বনাঞ্চলৰ আঠচল্লিছটা বাগৰি বনাঞ্চলৰ ঊনত্ৰিশটা বন শিবিৰ হৈছে জলমগ্ন জলমগ্ন হৈছে কাজিৰঙাৰ বুঢ়া পাহাৰ বনাঞ্চলৰ তেৰটা বোকাখাট বনাঞ্চলৰ সাতটা শিবিৰ বিশ্বনাথ ৱাইল্ড লাইফ ডিভিজনৰ বাইশটা নগাঁও ডিভিজনৰ চৈধ্যটা বন শিবিৰ বানত চাৰিটা পহুৰ মৃত্যু হোৱাৰ বিপৰীতে উদ্ধাৰ কৰা হৈছে চৌব্বিছটা বন্যপ্ৰাণী মঙলদৈ বাঘ উপৰিত বাঘ চাপৰিত ঘটন সংঘটিত হৈছে পানীৰ কোবাল ফুটত উটি গ'ল এখন ট্ৰেক্টৰ প্ৰায় সংখ্যক সাঁতুৰি ওখ ঠাইলৈ উঠে যদিও ট্ৰেক্টৰখন তলত কোনো লোক থকাৰ সন্দেহ কৰিছে ৰাইজে এছ ডি আৰ এফে উদ্ধাৰ অভিযান আৰম্ভ কৰিছে ঘটনাস্থলীত উপস্থিত হয় বিধায়ক বসন্ত দাস মেইন উন্নয়ন নিগমৰ অধ্যক্ষ গুৰুজ্যোতি দাস কান্নবৈ আৰ চি চি বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যনৰ তৎপৰতাত যাতায়াতৰ বাবে মুকলি টাৱাঙলৈ যোৱা একমাত্ৰ পথটো টিপিট হোৱা ভয়ংকৰ ভূমিস্খলনৰ ফলত বন্ধ হৈ আছিল পথটো এক্সিভেটৰৰ সহায়ত পথৰ শিল গুচাই পুনৰ পথটো মুকলি কৰে কৰ্তৃপক্ষই কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওখ ঠাইলৈ ঢাপলি মেলিছে বানাক্ৰান্ত বন্যপ্ৰাণী বানাক্ৰান্ত এটা ঢেকীয়াপতীয়া বানত উটি গৈ ওলাল গৈ মহুৰামুক কন্যাটক লৈ উদ্বিগ্ন বদৰুদ্দিন আজমল ৰাজ্য বান বিধ্বস্ত অঞ্চলত সহায় আগবঢ়াবলৈ আহ্বান এ আই ডি এফ দলৰ পাঁচ বিধায়কৰ বিপদৰ সময়ত ৰাজনীতি এৰি সকলোকে বানপীড়িতক সহায়ৰ আহ্বান জনালে বদৰুদ্দিন আজমলে ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গুৱাহাটীতো বাঢ়িছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ গুৱাহাটীৰ বিপদসীমা অতিক্ৰম কৰিছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠই জলস্তৰ বৃদ্ধি হোৱাত ভৰলৰে পানী সোমাইছে গুৱাহাটী মহানগৰীত বন্ধ কৰা হৈছে শান্তিপুৰ স্লুইচ গেট ধাৰাষাৰ বৰষুণৰ ফলত উফন্দি উঠিছে দুধনৈ জলস্তৰ বৃদ্ধি হোৱাত আতংকিত হৈ পৰিছে নৈপৰীয়া ভাবুকি আহিছে দুধনৈ নৈ চেলু সংযোগী এটা পকীপথলৈ পথৰ কাষৰ মাটিত মেলিছে ভাত শোণিতপুৰত বৰচলাটো ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীয়ে সংহাৰী ৰূপ ধাৰণ কৰিছে বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত আঠখনতকৈও অধিক গাঁও বানৰ কবলত পৰিছে ব্ৰহ্মপুত্ৰৰ পানীয়ে প্লাৱিত কৰিছে অঞ্চলটোৰ বচাখিমলু চিতলমাৰী তিলাবস্তি তিনি নং চিলমাৰীৰ লগতে কেইবা হেক্টৰ কৃষিভূমি বচাখিমলুৰ এটা পথ সম্পূৰ্ণৰূপে বিধ্বস্ত হোৱাত পথৰ ওপৰে বাগৰিছে পানী ফলত সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে যাতায়াত অঞ্চলটোৰ বান পৰিস্থিতিৰ বুজ ল'বলৈ শোণিতপুৰ জিলা প্ৰশাসন উপস্থিত নোহোৱাত অসন্তুষ্টি বানপীড়িতৰ ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গহপুৰতো ভয়ংকৰ বান পৰিস্থিতি গহপুৰৰ বাকৰি দলনি কৰ্টেল গাঁৱত নাওসহ বানত ডুবিল এজন যুৱক সন্ধানহীন যুৱকজনৰ নাম সুনীল প্ৰধান চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশ আৰু ৰাজ্যত হোৱা মুখলধাৰ বৰষুণৰ ফলত ৰঙাপাৰাৰ একাংশ ঠাইত সৃষ্টি বান পৰিস্থিতি নিশাৰে পৰা হোৱা বৰষুণৰ ফলত ৰঙাপাৰাৰ উৰহি লগা মাইনাও শ্ৰী সংযোগী পথৰ ওপৰেদি পানী বাগৰিবলৈ ধৰাত শংকিত হৈ পৰিছে ৰাইজ
পচুয়া থকা পকী কালভার্টৰ ওপৰেদি পানী বাগৰাত সম্পূৰ্ণ বন্ধ হৈ পৰে যাতায়াতটো প্ৰতি বছৰে উৰহি লগা থকা পকী কালভার্টৰ ওপৰেদি পানী বাগৰি ক্ষতি সাধন কৰাৰ লগতে পথৰ এটা অংশ বাহানি পানীয়ে খহাই লৈ যায় যাৰ ফলত ৰাইজ আৰু ছাত্ৰ-ছাত্ৰীসকলে যাতায়াতৰ নামত চৰম দুৰ্ভোগ ভুগিবলগীয়া হৈছে বজালে ঝুমারপুরত নিশা ভয়ঙ্কর ঘটনা মাতৃ সম্মুখতে যুবকক হত্যা দুই দুর্বৃত্তর দুর্বৃত্তর আক্রমণত মৃত্যু হয়েছে ইব্রাহিম আলী নামের যুবকজনের দুর্বৃত্তর আক্রমণত যুবকজনের মাতৃও আহত হয় নিজের ঘরের সমীপতে দুর্বৃত্তর আক্রমণত মৃত্যু হল যুবকজনের রাজ্যের অন্যান্য প্রান্তর নদীদ্বীপ মাজুলিতো বানর ভয়ঙ্কর রূপ মাজুলি গুণীধারীত মঠাউরি সিঙি অর্ধ শতাধিক গাঁও প্লাবিত হয়েছে মঠাউরি সিগা অংশত থাকা চারিটা পরিয়ালের বাসগৃহ সম্পূর্ণরূপে বানে উঠুয়া লৈ গৈছে ফলত হাহাকার অবস্থার সৃষ্টি হয়েছে প্রতিকূল বতৰৰ বাবে পশ্চিম কাৰ্বি আংলং আৰু ডিমা হাছাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে ৰাজ্যৰ 9খন জিলাত অৰেঞ্জ এলাৰ্ট জাৰি আনহাতে 22খন জিলাত য়েল এলাৰ্ট জাৰি অসমসহ উত্তৰ পূবত পুনৰ 5 দিনলৈ বৰষুণৰ আগজাননী পুনৰ ভাগিল কলিয়াবৰা হাতীমৰা মঠাউৰি স্লুইচ গেটৰ কাষত ছিগিল মঠাউৰি এটা অংশ কলঙলে হুৰা হুৰে পানী গৈছে মঠাউৰিটো চিঙাত মধ্য অসমত ভয়ংকৰ বানপানী ভাবুকি নামি আহিছে ছবছৰ পূৰ্বে 2017ৰ 12 আগষ্টত নিশা ভাঙিছিল হাতীমৰা মঠাউৰিটো মঠাউৰি ভঙাৰ ফলত হাহাকাৰ পৰিস্থিতি হৈছিল প্ৰায় 3.5 কিলোমিটাৰ দৈৰ্ঘৰে হাতীমৰা মঠাউৰিটো কলঙৰ মুখত নিৰ্মাণ কৰা হৈছিলে মঠাউৰিটো হাতীমৰা আৰু কুকুৰাকটা পাহাৰ সংযোগে হাতীমৰা এই মঠাউৰিটো ৰাজ্য চৰকাৰৰ জলসম্পদ বিভাগৰ হেমাহিৰ বাবে ব্ৰহ্মপুত্ৰ বাহনী পানীৰ ফলত মহানগৰী ধাৰাপুৰৰ ব্ৰহ্মপুত্ৰ দ্বীপৰ বিল সংযোগে খানা নদীৰ স্লুইচ গেটৰ পথত বৃহৎ গৰা খহনীয়া যাক লৈ এতিয়া শংকিত হৈ পৰিছে ধাৰাপুৰ খনামুখ লংকেশ্বৰ গাড়ীগাঁও আদি অঞ্চলৰ ৰাইজ মৰিয়নীত গেছ পৰিবাহী পাইপৰ পৰা অহৰহ গেছ নিৰ্গত হৈছে যোৰহাট মৰিয়নী ঘাইপথৰ ডকলঙিয়াত এই ঘটনা সংঘটিত হৈছে আতংকিত স্থানীয় ৰাইজ পৰাৰ পৰা গেছ নিৰ্গতৰ বিষয়ে প্ৰশাসনক অৱগত কৰা হৈছে যদিও উপস্থিত হোৱা নাই AGCLৰ বিষয়ববীয়া নলবাৰী চহৰৰ মাজবজীয়া 15নং ৱাৰ্ডৰ লক্ষীপুৰ টুক চুবুৰীৰ দেৱেন বৰ্মনৰ ঘৰত চুৰিকাণ্ড ঘৰত কোনো নথকাৰ সুযোগ লৈ চোৰে এফালৰ পৰা চাফাই অভিযান চলাই লুটিনিয়ে সোণৰ গহনা পাট মুগাৰ কাপোৰ নগদ ধন কাঁহৰ বাচনকে ধৰি আনুমানিক 3 লাখ টকাৰ সামগ্ৰী বিশ্বনাথ ঘাট পানপুৰ মঠাউৰিলৈ অশনি সংকেত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগে লগে চতিয়া বিশ্বনাথ ঘাট জামুগুৰিহাট আদি অঞ্চলৰ একমাত্ৰ ৰক্ষা কবচ মঠাউৰিটোলৈ ভাবুকি কঢ়িয়াই আনিছে ফলত চিন্তিত হৈ পৰিছে নৈপৰীয়া অঞ্চলটো ৰাইজ ব্ৰহ্মপুত্ৰৰ পিছত এবাৰ শিৱসাগৰত দিখৌ নদীৰ কালৰূপ দিখৌৰ বাহনী পানীত ভাটিবন গাঁও বলিয়াঘাট শ্বলে গাঁওসহ বহু অঞ্চল প্লাবিত হৈছে ইপিনে NDRFৰ সৈতে বানাক্ৰান্তক উদ্ধাৰ কৰিবলৈ অভিযানত নামিছে বিধায়ক অখিল গগৈ বানৰ কবলত পৰিছে তিনিচুকীয়া জিলাৰ বিস্তীৰ্ণ অঞ্চল জিলাখনত বান পৰিস্থিতিৰ বুজ ল'লে মন্ত্ৰী ৰঞ্জিত দাসে গুইজান গটং খামতি গোৱালি বিন্ধাকটা বালিজান আদি অঞ্চল পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে ইপিনে মন্ত্ৰীগৰাকীক সংগ দিয়ে মন্ত্ৰী সঞ্জয় কিষাণ আৰু বিধায়ক পুনাকণ বৰুৱাই মাৰ্কেটৰ বহিদিহিঙৰ সংহাৰি ৰূপ সমষ্টিটো বহুকেইখন গাঁৱত বকৰা খহনীয়া সমান্তৰালকৈ পানীৰ তলত ডুব গৈছে সম্পূৰ্ণ ঘৰ বাৰীৰ লগতে কৃষিভূমি বানপীড়িত সহায় কৰিবলৈ প্ৰশাসনক আহ্বান বানৰ কবলত তলাই গাঁৱৰ ঐতিহাসিক ঠাকুৰবাৰী থান নিৰ্বাচনৰ সময়ত আশিক বিচাৰি এই মন্দিৰ ভাগলৈ কোট বয় জনপ্ৰতিনিধি কিন্তু চৰকাৰৰ কোনো অভিলাষী আঁচনিয়ে এই অঞ্চলটোক আজিলৈকে ঢুকি পোৱা নাই ভূটানৰ পৰা নামি অহা নোৱানৈ বাঢ়নী পানীয়ে বুৰালে কলাই গাঁৱকে ধৰি বহুকেইখন গাঁও মাজুলীৰ ঢেকীয়াপতীয়া বাঘৰ মুক্ত বিচৰণ বানপানীয়ে তাণ্ডৱ চলোৱাৰ উপৰিও এবাৰ ততয়া উচ্চ বুনিয়াদী বিদ্যালয়ৰ সমীপত প্ৰকাণ্ড বাঘুৰিত ফুৰা দেখি আতংকিত হৈ পৰিছে স্থানীয় ৰাইজ মৰিগাঁও জিলাৰ লাহৰিঘাটৰ ভূৰগাঁৱৰ শিৱবাৰী মঠাউৰিত ব্ৰহ্মপুত্ৰ খহনীয়া ব্ৰহ্মপুত্ৰ খহনীয়াই ভাবুকি কঢ়িয়াই আনিছে বৃহত্তৰ ভূৰাগাঁওবাসী ৰাইজৰ একমাত্ৰ ৰক্ষা কবচ মঠাউৰিটোলৈ জলসম্পদ বিভাগৰ কামৰ ওপৰত আশ্বস্ত নহয় স্থানীয় ৰাইজ তেজপুৰত দুটাকৈ স্থানত উদ্ধাৰ হৈছে পহু দেৱী সিংঘাট আৰু কলিবাৰীত উদ্ধাৰ হৈছে পহু দুটা পানীত উটি অহা পহু দুটা স্থানীয় লোকে উদ্ধাৰ কৰি চমজাই দিয়ে বন বিভাগত দুপৰীয়াতে বুঢ়া চাপৰিত বাঢ়নী পানীত পৰি এজনৰ মৃত্যু সোমবাৰে পাচলি বিক্ৰীৰ বাবে তেজপুৰলৈ যোৱাৰ পথত বাঢ়নী পানীত পৰি সন্ধানহীন হৈ পৰিছে সিং বাহাদুৰ ছেত্ৰী ইপিনে মঙলবাৰে পানীত উপঙি থকা অৱস্থাত সিং বাহাদুৰ ছেত্ৰীক ৰাইজে উদ্ধাৰ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এক্স হেণ্ডেলত টুইট কৰাৰ পিছতে তৎপৰ হয় হাতগাঁও আৰক্ষী ভূ মাফিয়াৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীয়ে ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশৰ পাছতে দুঘণ্টাৰ ভিতৰতে হাতগাঁও আৰক্ষীয়ে বেদখল কৰা ভূ মাফিয়াৰ পৰা মাটি উলিয়াই আনি গতাই দিলে ভুক্তভোগী পৰিয়ালক হাতগাঁৱৰ গীতা ভৰালী নামৰ মহিলাগৰাকীৰ এক কথা পাঁচলেচা ভূমি বলপূৰ্বকভাৱে বেদখল কৰিছিল ভূ মাফিয়া প্ৰজ্ঞান ৰংপী আৰু ৰাহুল ৰংপী এজাহাৰ দিয়াৰ পাছতো হাতগাঁও আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত এক্স হেণ্ডেলত অভিযোগ দিয়ে মুখ্যমন্ত্ৰী যাৰ ফলত হাতগাঁও আৰক্ষীক এক্স হেণ্ডেলত ঘটনাৰ তদন্ত কৰাৰ নিৰ্দেশ দিয়ে গহপুৰৰ অধিক জটিল হৈ পৰিছে বান পৰিস্থিতি আহাৰমহীয়া বানত আৱদ্ধ হৈ পৰে কেইবাগৰাকীও গৰ্ভৱতী মহিলা তেওঁলোকক উদ্ধাৰ কৰি অনাৰ দৃশ্য নিউজ18ৰ কেমেৰাত বন্দী হৈছে অপৰিৱৰ্তিত দেৰগাঁৱৰ বানৰ বিভীষিকা ক্ৰমান্বয়ে বৃদ্ধি পাইছে প্ৰকোপ বানপীড়িত লোকৰ মাজত হাহাকাৰ অৱস্থা বছৰটোৰ প্ৰথমটো বানৰ জনমগ্ন দেৰগাঁও নদীৰ দাঁতিকাষৰীয়া বৃহৎ অঞ্চল বানত বুৰ গৈছে ঘৰ বাৰী শিক্ষা প্ৰতিষ্ঠান 40খনৰ অধিক গাঁও বানৰ কবলত
করিমগঞ্জের তিনশ নং তারা কিশোর নিম্ন প্রাথমিক বিদ্যালয়ত অপ্রীতিকর পরিস্থিতি, রান্ধনি আর পরিচালন সভাপতির মাজত দুর্বাদল কাজিয়া লাগে, যার ফলত ক্ষুব্ধ অভিভাবকে বয়কট করলে বিদ্যালয়, মধ্যাহ্ন ভোজন শ্রেণীকোঠা বর্জন করলে শিক্ষার্থীও। যিকোনো মুহূর্তত যাতায়াত বন্ধ হয়ে পড়ব পারে কলিয়াবর কুঠরীর রাষ্ট্রীয় ঘাইপথে, ব্যাহত হয়ে পড়ব পারে উজনি নামনির যাতায়াত, ভয়ঙ্কর খহনিয়ে খহাই লো যাওয়ার আশঙ্কায় দেখা দিছে কুঠরীর দলং সংযোগী রাষ্ট্রীয় ঘাইপথ চা। ভূটানের নামি অহা নোয়ানোর বাঢ়নি পানিয়ে মঙ্গলদৈ ভুটিয়াচাং পথর উপরে বাগরার পিছত মঙ্গলদৈ ন ন অঞ্চল বানত প্লাবিত হয়েছে, মঙ্গলদৈ গারো বান্ধা বৃহত্তর অঞ্চল বানত প্লাবিত হয়েছে, বহু পরিয়ালর ঘরের ভিতর সুমাইছে পানি। দীঘ নৈর পানিয়ে এটা প্লাবিত করে তুলেছে শিবসাগর জেলার নাজিরার লগতে হাঁহচরার বিস্তীর্ণ এলাকা। নিশাটোর ভিতরতে শিবসাগরের হাঁহচরার সেরেকাপার, সিংহদুয়ার, পুঁজিবালি, শুকতিয়ালি, হারিপরা আলি, কছারিগাঁও, সোনপুরা বানর কবলত পড়েছে। চুটিয়ার ইটাখোলাত এক গোপন সূত্রর ভিত্তিত অভিযান চলায় ইটাখোলা আরক্ষীয়ে ড্রাগস সহ আটক করেছে দুই সরবরাহকারী। আটক করা সরবরাহকারী দুটার নাম হয়েছে মিরাজুল আর রফিকুল ইসলাম। জব্দ করা হয়েছে তিনটা সাবুনের কেসত ভরায় আনা 34 গ্রাম ড্রাগস। মুখ্যমন্ত্রীর নির্দেশের পাছতে বাক্সার মানক রাষ্ট্র বিদ্যানর দাঁতি কাষরিয়া ফাতেমাবাদ চা বাগিচা পরিদর্শন, চা বাগিচাসমূহের ডেপুটি লেবার কমিশনার, সহকারী পিএফ কমিশনার, সহকারী গ্রেজুয়েটি অফিসার সহ এটা সজাতি দলের। গোয়ালপাড়া সদর থানাত তিনটা নতুন ফৌজদারি আইনের উপর সজাগতা সভা অনুষ্ঠিত হয়। জেলা আরক্ষী অধীক্ষক নবনীত মহন্তর অংশগ্রহণ, গোয়ালপাড়া সদর থানাত অনুষ্ঠিত সজাগতা সভাত তিনটা নতুন ফৌজদারি আইন বলবৎ হওয়া বলে উল্লেখ করে আরক্ষী অধীক্ষকে। দেশত বলবৎ হওয়া তিনিখনক আইন সন্দর্ভত কোকরাঝার থানা চৌহদত সজাগতা সভা। নতুন আইনের জড়িয়ে ভুক্তভোগী সকলক প্রকৃত ন্যায় দিবলে সরকারে চলা পদক্ষেপক রাইজক অবগত করলে জেলা আরক্ষী অধীক্ষকে। বাক্সার শালবাড়ী, এলেঙামারী, সোনবাড়ীত বেকী নদীর তীব্র খহনিয়া, প্রায় এমাহ ধরে হয়ে থাকা প্রবল বরষুণের ফলশ্রুতিতে বিপদসীমার উপরে বয়ে আছে বেকী নদীর জলপৃষ্ঠ। খহনিয়ার ফলত যা গেছে নৈপরিয়া রাইজর ঘরবাড়ি। কামরূপ আরক্ষী আর হাজু আরক্ষীর সহযোগত অনুষ্ঠিত হয় এখন আইনী সজাগতা সভা। 1 জুলাইর নতুনক বলবৎ হওয়া তিনখনক নতুন ভারতীয় আইনের বিষয়ে সজাগ করার উদ্দেশ্যে হাজু আরক্ষী থানার প্রেক্ষাগৃহত অনুষ্ঠিত হয় এই বিশেষ সজাগতা সভা। বাক্সার কাহিটামাত জলজীবন মিশনের আঁচনির পৰা রাইজে এটুপিও বিশুদ্ধ পানি নাই পাওয়া। দীর্ঘদিনে হাবি জঙ্গলের আবরি আছে এই পানি যোগান আঁচনিটি। উপায়হীন হয়ে উত্তর খারিজা বিজনী জলজীবন মিশন আঁচনির নামত রাইজে খাইছে আর্সেনিকযুক্ত পানি। জামুগুৰিহাটৰ দক্ষিণাঞ্চলত ভয়াবহ হয়ে উঠিছে বান পরিস্থিতি। বানে উটুয়াই নিলে 1 নং খলিহামারি আর 2 নং খলিহামারি সংযোগী পথত থাকা একটা কালভার্ট। কালভার্টটি উটুয়াই নিয়াত ছিগিল পথচোৱাৰ এটা অংশ। বানী কালভার্ট উটুয়াই নিয়াত কেইবাখনো গাঁৱৰ যাতায়াত ব্যবস্থা বিচ্ছিন্ন হৈ পৰিছে। ব্রহ্মপুত্ৰ আৰু খিলাধাৰী নদীত বানত অঞ্চলটোৰ ন ন অঞ্চল প্লাবিত হৈছে, যাৰ বাবে হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। নুমলীগড়ৰ বংকোৱাল আৰু নেঘেৰিটিং সংযোগী মথাউৰি ভাঙি প্লাবিত হৈছে বংকোৱাল, দিছৈ, ৰিৰি, মহুৰাকে ধৰি প্ৰায় 200 গাঁও। বানত আক্ৰান্ত হৈছে হাজাৰ হাজাৰ লোক। বানাক্ৰান্ত সহায়ৰ বাবে আশ্ৰয় শিবিৰ স্থাপন কৰা হৈছে। আশ্ৰয় শিবিৰসমূহৰ পৰ্যাপ্ত খাদ্য ইতিমধ্যে যোগান ধৰা হৈছে। শিশুসকলৰ বাবে শিশু খাদ্য যোগান ধৰা হৈছে। তাৰ উপৰিও চিকিৎসকৰ সহায়ত তেওঁলোকৰ স্বাস্থ্য পৰীক্ষাও কৰা হৈছে। যিকোনো ধৰণৰ পৰিস্থিতিৰ বাবে সাজু হৈ আছে প্ৰশাসন। গোলাঘাট জেলার প্রশাসনের ব্যতিক্রমী পদক্ষেপ। নুমলীগড়ের বানাক্রান্ত সহায় করবলে স্থাপন করেছে কেইবাটাও আদর্শ বান পীড়িত আর সাহায্য শিবির, যার জড়িয়ে অশেষ সহায় হয়েছে বানাক্রান্ত সকলের। আর বানাক্রান্ত সকলের বিশেষভাবে স্বাস্থ্যের প্রতি লক্ষ্য রাখি আর খাদ্য ক্ষেত্র আর সমান্তরালভাবে বিশেষ শিশু স্বাস্থ্যের উপর লক্ষ্য রাখি শিশুসকলক তাত খেলার সা সঁজুলি দিয়ার উপরও যাতে ঘর থাকার দরে একটা পরিবেশ আশ্রয় শিবির সমূহ পাব পারে তারও প্রতি লক্ষ্য রাখি এনে ধরনের এই আদর্শ শিবির সমূহ স্থাপন। তার মাজতে এটা শোকাবহ ঘটনা। এফালে বানর সংহার, তার মাজতে মথাউরির উপর মৃতকে দহা কাজ করবলিয়া হয়েছে। বোকাখাটর যুগনিয়ার এয়া হয়েছে একটা করুণ দৃশ্য। সমগ্র গাঁওখনক বানে বুড়াই পেলার পিছত গাঁওখনের রুনু হাজরিকা নামের মহিলাগুলির আদ্য শ্রাদ্ধ পাতবলগা হয়েছে। এনে ধরনের মথাউরির উপরতে আয়োজন করেছে। যখন লোক তাত আছে তাতে সেইখিন যিনি নিয়ম আছে এয়া সম্পূর্ণ করেছে মথাউরির উপরতে, কারণ গোটে গাঁওখানে যেহেতু প্লাবিত হয়েছে গতি দহা কাজ নিয়ম অনুযায়ী করা এটা অসহায় হয়ে পড়েছে, যার ফলত মথাউরির উপরতে 2-3 জন লোক লাগে দহা কাজের যেখানে নিয়ম আছে সেইখানে সম্পন্ন করেছে।
দিশপুর প্রেস ক্লাবত বৃহত্তর শিলশাকু উচ্ছেদিত পরিয়ালর সংবাদমেল শিলশাকু উচ্ছেদিত পরিয়ালক বিভিন্ন দল সংগঠনে প্রতিবাদের পরিচিত করার অভিযোগ এটা আনিছে ভুক্তভোগী পরিয়ালক দল সংগঠনে পরিচিত করে কংগ্রেসমুখী করার চেষ্টা করেছে বলে মন্তব্য করেছে সংবাদমেল সংবাদমেল পতার পূর্বে ইয়ার পূর্বেও যথেষ্টবার প্রতিবাদী কার্যসূচী গ্রহণ করেছিল অবশ্যে মাজত দল সংগঠনের লোককে দেখবলে পাওয়া গৈছিল কিন্তু এবার হয়তো চকু মেল খাইছে আর সেইভাবে এটা দিশপুর প্রেস ক্লাবত সংবাদমেল পাতিছে আর পাতি এই অভিযোগ আনিছে যে প্রকৃততে দল সংগঠন সমূহে প্রতিবাদ করবলে উচ্চতনি দিছিল পরিচিত করেছিল যাতে কংগ্রেসমুখী হয় প্রকৃতির রুখত মিজোরাম বিগত এমাহর পৰা প্রকৃতির তাণ্ডব আইজলর জেমা বাউকত ভূমিস্খলনের ঘটনা সংঘটিত হয়েছে জীবন্তে ঘরের ভিতর পুত গেছে পিতৃ মাতৃ আর চারি বছরীয় সন্তান মৃত অবস্থা তিনিওগাকে উদ্ধার করা হয়েছে অতি ভয়ঙ্কর একটা দৃশ্য পাহাড়িয়া অঞ্চল কমঠিয়া সুবুরিয়া অরুণাচলে হোক বা মিজোরামে হোক ঠিক তেনেদরে ডিমা হাসাওয়ে হোক আদিত ভূমিস্খলনের ঘটনা সংঘটিত হবলে ধরেছে ধারাবাহিক বরষুণ নেড়ানেপেড়া বরষুণের ফলত প্রায় ভূমিস্খলনের ঘটনা সংঘটিত হয়েছে যার ফলত বহু লোকের এতালেকে মৃত্যু হওয়ার খবর আহি পড়েছে মিজোরামতো এটা পরিয়াল এনেধরনের জীবন্তে মাটির তলত সুমাই যায় আর পরবর্তী সময় তিনিওরে মৃতদেহ উদ্ধার করা হয় হাজোর টাপাবড়ি সুমবরিয়া বাজারত হঠাতে সুমাই অহা ব্রহ্মপুত্রের বাহনী পানির পুতে উটুয়াই নিলে বহুকেইখন দোকান প্রথমপি কেবাজনো লোকের প্রাণ রক্ষা পড়ে অঞ্চলজুড়ে আতঙ্কময় পরিবেশের সৃষ্টি হয় কারণ পানি হঠাতে সুমাই আহে আর সুমাই অহার ফলত বহুকেইখন দোকান যেহেতু উটি গেছে যার ফলত তাত লোকসকল আসিলে গতি যথাসম্ভব চেষ্টা করে যাতে তারপর রক্ষা পাব পারে গতি তারপর রক্ষাও পড়ছে অবশ্যই কোনো লোকের জনধন ক্ষতি হওয়া নাই কিন্তু একটা আতঙ্কময় পরিবেশের সৃষ্টি হয়েছে মাজুলীর বান বিভীষিকা বাহনী পানি কোবাল সুতত মথাউরি সিঙ্গিল বাহনী পানি উটি গল মথাউরি জুগুনি ধারী একটা অংশ মথাউরি ভগার ফলত বিস্তীর্ণ অঞ্চল প্লাবিত হয়ে পড়ে প্লাবিত ঐতিহাসিক আউনিয়াটি সত্র ইতিমধ্যে অভিযোগ আনিছে ঠিকাদারের বিরুদ্ধে অভিযোগ আনিছে অভিযোগ আনিছে বিভাগটির উপর যে কৈছিলে বারম্বার কোয়ার পিছতো কিন্তু তেনেধরণে কথা কোনেও নুশুনিলে গতি মথাউরিটা ভাঙি থাকিল সিগি থাকিল আর যার ফলত এটা তাক এক দুর্বিষহ অবস্থা পার করবলগিয়া হয়েছে যে ঘর মাটি আছিল সকলো বানে উটুয়াই লিছে এস ডি আরএফে উদ্ধার অভিযান চলাইছে নিরাপদ স্থানলে আনিছে কিন্তু তার মাজতো এটা পারত বহি কন্দা কটা করার বাহিরে আর একু নাই বলেও ভাষ্য দিছে মাজুলীর ভগা মথাউরি পরিদর্শন করিয়ে উদ্বিগ্ন হয়ে পড়েছে মাজুলীর আউনিয়াটি সত্রের সত্রাধিকার ডক্টর পীতাম্বর দেবগোস্বামী বানে চিগাঁও জুগুনিবাড়ি জুগুনিধারী মথাউরি পরিদর্শন করে ক্ষতিগ্রস্ত লোকক অন্ন বস্ত্র দান করেছে আর সমগ্র বিষয়টি সরকার দৃষ্টিগোচর করেছে আর উদ্বিগ্ন হয়ে পড়েছে খোৱাঙৰ সমীপৰ তথা বৰবৰুৱা উন্নয়ন খণ্ডৰ অন্তৰ্গত উজনি নামনি সংযোগে 37 নং ৰাষ্ট্ৰ ঘাইপথৰ গেমন দলঙলৈ এতিয়া ভাবুকি কঢ়িয়াই আনিছে খহি পৰিছে বুঢ়ীদিহিং নদীৰ দলঙৰ পাৰ নেৰানেপেৰা বৰষুণৰ ফলত আৰু বুঢ়ীদিহিং নদীৰ পানী উফন্দি অহাৰ ফলত দলঙৰ পাৰ খহি পৰিছে যদি নেৰানেপেৰা বৰষুণ দি থাকে তেতিয়াহ'লে জলস্তৰ বৃদ্ধি হোৱাৰো সম্ভাৱনা আছে আৰু যদি তেনেধৰণে বৃদ্ধি পায় তেতিয়াহ'লে কিন্তু দলঙৰ পাৰ যেনেধৰণে খহি গৈছে দলংখনলৈও ভাবুকি আহিছে বছরের দ্বিতীয়টো বানর কবলত এটা হুজাই রাজস্বকর অন্তর্গত কেইবাখনো গাঁও কপিলের বাহনী পানিয়ে বহু গাঁও বুড়াই পেলাইছে ইয়ার মাজত কপিলের বাহনী পানি উটুয়াই লৈ গৈছে বাড়ি গেডিং আর নেপালী খুঁটির সংযোগী পকী দলংখন এই দলংখন সংযোগ বিচ্ছিন্ন হয়ে পড়ার ফলত রাইজর সহ এটা যোগাযোগ করা সম্ভব হয়ে পড়েছে হুজাইত বানত বুড় গেছে কুমারাকটা সংরক্ষিত বনাঞ্চল বনাঞ্চলে এই পথত অবস্থান করেছে বন্য হস্তে পানির বুড় গেছে হোজাই আর পশ্চিম কার্বি আংলং সংযোগী পথ পানির কবলত কুমারাকটা থেপেলাগুড়ি জাতিউড়া নভঙা কেন্দুগুড়ি ওয়ারিগেডিং আদি অঞ্চল হাতী মানুহর সংঘাতে রাজ্যখনের বিভিন্ন প্রান্তত ভয়ঙ্কর রূপ লৈছে গোয়ালপাড়া জেলাখনতো দীর্ঘদিনের প্রায় বন্যহস্তি আর মানুষের সংঘাতে তীব্র রূপ ধারণ করেছে হাতিয়ে যদি কেতিয়াবা মানুষ মারিছে কেতিয়াবা ঘর ভাঙিছে নগাঁওলে পুনের অখনি সংকেত এবার খুলে দিয়া হয়েছে কার্বি আংপি জলবিদ্যুৎ প্রকল্পর গেট নেড়ানেপেড়া বরষুণের খুলে দিয়া হয়েছে খান্দং বাঁধর গেট নিশার ভিতর জলপৃষ্ঠ বৃদ্ধি হওয়ার আশঙ্কা কপিলী নদীর কপিলীপুরিয়া রাইজক সজাগ আর সাবধান হবলে মাইক যোগে আহ্বান প্রশাসনের ধুবুরী ব্রহ্মপুত্রনৈত ডাঙর অঘটন রক্ষা ডাঙর অঘটনের পর রক্ষা পড়েছে যাত্রীবাহী ফেরি প্রায় দুঘণ্টা ধরে নদীর মাজত আবদ্ধ হয়ে থাকলে এমভি লেঙ্গেরি আসাম 2506 নামৰ ফেৰীখন প্ৰায় 300 যাত্ৰী আছিল ফেৰীখনত স্থানীয় নাৱেৰে 150 গৰাকী যাত্ৰীক উদ্ধাৰ কৰা হয় বিগত 6 দিন ধৰি কৃত্ৰিম বানৰ কবলত ডিব্ৰুগড় চহৰ বিগত কেইবাদিনো ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত হোৱা কৃত্ৰিম বানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কৃত্ৰিম বানত ডিব্ৰুগড় চহৰ প্লাবিত হৈছে ন ন অঞ্চল প্লাবিত হৈছে
আর বিগত ছদিন আজি খুটি সাত দিন ধরে ডিব্রুগড় শহরের কেবাখনো দোকান বন্ধ হয়ে আছে বহু সরকারি কার্যালয়ত পানি সোমার ফলত বন্ধ হয়ে আছে আনকি ডিব্রুগড় পৌরসভার কার্যালয়তো পানি সোমাইছে নিজ গৃহ জলবন্দী হয়ে থাকা বহু পরিয়ালর তীব্র খাদ্য আর খোয়া পানির সংকটের সম্মুখীন হয়েছে পানীত বুৰ গৈছে ডিব্ৰুগড়ৰ আৰক্ষী চাং অত্যাধিক পানীৰ বাবে বহু ঠাইত পথ বন্ধ হৈ থকাত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে খলিহামাৰী নালিয়াপুল মিলন নগৰ গান্ধী নগৰ বৈৰাগী মঠ পদুম নগৰ চেৰিং চাপৰি ইত্যাদি ঠাইত কৃত্ৰিমমানৰ অধিক প্ৰভাৱ পৰিছে মাজ আকাশতে বিমানৰ প্ৰচণ্ড জোকাৰণি মাজ আকাশতে বিমানত হোৱা প্ৰচণ্ড জোকাৰণিত আহত হৈছে প্ৰায় ৪০গৰাকী যাত্ৰী বিমানৰ জোকাৰণিত যাত্ৰীকৈ সোমালগৈ আসনৰ ওপৰত থকা বয়বস্তু কেবিনেট ইয়াৰ ইউৰোপৰ বিমানখন স্পেইনৰ পৰা উৰুগুৱেলৈ যাত্ৰা কৰিছিল কিন্তু মাজ আকাশতে হোৱা প্ৰচণ্ড জোকাৰণিৰ বাবে বিমানখন ব্ৰাজিললৈ ডাইভাৰ্ট কৰিবলৈ বাধ্য হয় বিমানখনে জৰুৰীকালীনভাৱে ব্ৰাজিলৰ নাটাল আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত অৱতৰণ কৰে মাজ আকাশত হোৱা বিমান জোকাৰণিত আহত হোৱা ৪০জন লোকৰ ৩০জনক বিমানবন্দৰতে চিকিৎসা কৰাৰ বিপৰীতে ১০জনক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ইয়াৰে ৭জনৰ অৱস্থা সংকটজনক অৱশ্যে মাজ আকাশত হোৱা অস্বাভাৱিক জোকাৰণিৰ কাৰণ এয়াৰ ইউৰোপাই এতিয়াও প্ৰকাশ কৰা নাই আৰক্ষী জালত মুফতি মকিবুৰ ৰহমান আজহাৰী ছয়ৰ পৰা দহ জুলাইলৈ লখিমপুৰ থানা ঘেৰাও কৰাৰ ভাবুকি দিছে এটা সংখ্যালঘু সংগঠনৰ নেতা হৈছে মুফতি উত্তেজনামূলক ফেচবুক লাইভেৰে থানা ঘেৰাওৰ আহ্বান কৰিছিল এই লোকজনে বিতৰ্কিত লাইভৰ পিছতে তৎপৰ হৈ পৰে মন্ত্ৰী পীযুষ হাজৰিকা ভিডিঅ' আপলোড কৰি প্ৰতিক্ৰিয়া দিছিল মন্ত্ৰীগৰাকীয়ে ডিজিপিয়ে মুফতিক বিচাৰি উলিওৱাৰ নিৰ্দেশ দিছিল দৰঙৰ এছ পিক ডিজিপিৰ নিৰ্দেশৰ পিছতে তৎপৰ দৰং আৰক্ষী ধূলাথনাথ গোচৰ ধৰি আজহাৰীক ইতিমধ্যে জেৰা চলাই থকা হৈছে ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো নমস্কাৰ এইটো মাই থান ষ্টিল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল আমি যদি যাওঁ